পাব পোষ্ট মেলনে বুলি এটা ডাঙৰ কনসাৰ্ট গ্ৰুপ আছে 8 ডিসেম্বৰত তেওঁলোকে গুৱাহাটীত আহি পাৰফৰ্ম কৰিব আজি আমাৰ যেটো কনসাৰ্ট ইকোনমি আমি এপ্ৰুভ কৰিলো তাৰ প্ৰথম ৰিজাল্টটো হ'ল যে 8 ডিসেম্বৰত পোষ্ট মালনে আহিব আদাৰৱাইজ তেওঁলোক শিলংতে যায় এইবাৰ গুৱাহাটীত হ'ব আৰু খনিকৰ আদি ষ্টেডিয়াম জোৰহাট হৈ গলে লাহে লাহে আমি জোৰহাট ডিব্ৰুগড়টো লৈ যাব পাৰিম বাট হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এইটো বক্তব্যত এটা টাৰ্ম আছিল কনসাৰ্ট ইকোনমি আমাৰ এডুএডৰ কাউন্সেলিং সেশনছত বহু ষ্টুডেন্টছে আমাক ৰিসেন্টলি কনসাৰ্ট ইকোনমিৰ কথা সুধিছে আৰু ইন্টাৰেষ্টিংলি আমাৰ ষ্টুডেন্টছবোৰে সুধিছে স্যাৰ আমি ইয়াৰ পৰা আমাৰ কেৰিয়াৰত কিবা ইম্পেক্ট কৰিব নেকি বা আমি কিবা কেৰিয়াৰ চইচেছৰ বিষয়ে ভাবিব পাৰো নেকি সো এই কথাটো আমাৰ মাথাত আহি পেলাই আমি ডিসাইড কৰিলো যে আমি সকলো ষ্টুডেন্টছৰ কাৰণে এটা ভিডিও বনাই প্ৰথমতে জানি লও যে কনসাৰ্ট ইকোনমি হল একদম সিম্পল কে ক'ব গলে আমি যেনেকে বিহু ফাংচন চাও লাইভ চাও ঠিক তেনেদৰে যদি কোনোবা ইন্টাৰনেশ্যনেল আৰ্টিষ্ট বা নেশ্যনেল ডাঙৰ আৰ্টিষ্টে যদি পাৰফৰ্ম কৰে হেতুকে হ'ব হেতুকে এটা কনসাৰ্ট বুলি কয় আৰু তাতে অডিয়েন্সৰ যোনটো সংখ্যা হ'ব হেতু বিহু ফাংচনতকে বহুত বেছি ফৰ এক্সাম্পল আমাৰ সকলোৰে মৰমৰ জুবিনদাৰ ফাংচনত খুব বেছিতকৈ বেছি 4000 বা 5000 মানুহ ঠিক আছে কিন্তু যেতিয়া এআৰ ৰহমান গুৱাহাটীত আহিছিলে অডিয়েন্স আছিলে 35000 এড শিৰান যেতিয়া শিলঙত আহিছিলে অডিয়েন্স আছিলে অলমোস্ট 40000 কোল্ডপ্লে যেতিয়া আহমেদাবাদত আহিছিলে অডিয়েন্সৰ সংখ্যা কিমান আছিলে গেছ কৰাচোন 2,23,000 তো ইমাজিন দ্য ডিফাৰেন্স এটা ইমান ডাঙৰ অডিয়েন্স যেতিয়া আমাৰ অসমত আহিব গুৱাহাটী জোৰহাট ডিব্ৰুগড় এনেকুৱা ঠাইবোৰত যেতিয়া আহিব তেতিয়া এই ঠাইবোৰৰ ওপৰত আৰ্থিকভাৱে খুব ডাঙৰ প্ৰভাৱ এটা পৰিব বহুত বেছি লাভ হ'ব এনেকুৱা নহয় যে অকল এটা ফাংচন হৈ আছে এটা জায়গাতে হৈ আছে না এনেকুৱা নহয় সম্পূৰ্ণ অঞ্চলটোতে তাৰে প্ৰভাৱ পৰে আৰু ইকোনমিকেলি বহুত বেছি লাভ তো আমাৰ সকলো ষ্টুডেন্টছৰ কাৰণে প্ৰথম কথা তোমালোকৰ সোশ্যাল পেপাৰ বোৰ্ড আজিকালি দেখা নহয় কাৰেণ্ট এফেয়াৰৰ ওপৰত আহি যায় বৰ্তমান কি চলি আছে কোৱেশ্চন আহি যায় গতিকে এইখিনিৰ ওপৰত আকৌ কিবা এটা প্ৰশ্ন কবাৰ পৰা দি দিব পাৰে কাৰণ ইকোনমিক্সৰ লগত জড়িত হৈ ঠিক আছে বাৰু এটা ইম্পৰ্টেন্ট কথা কি কেৰিয়াৰ অপচনছ আমাৰ ষ্টুডেন্টছৰ কাৰণে ইয়াতে কিবা আছে তাৰ আগতে তোমালোকে বুজিব লাগিব যে কনসাৰ্ট ইকোনমিৰ ফলত একচুয়ালি কোনবোৰ ঠাইত বিজনেছ হয় কোনবোৰ ঠাইত কিবা এটা ৰেভিনিউ জেনাৰেট হয় তেতিয়া তোমালোকে গম পাবা যে তোমালোকৰ কেৰিয়াৰ অপচন তাতে কোন আছে নম্বৰ 1 টিকেট সেলছ টিকেটবোৰ কেনেকৈ সেল হয় অনলাইন অফলাইন তো যদি তোমালোকৰ কোনোবাই কম্পিউটাৰ সায়েন্স আইটি এনেকুৱা লাইনত গৈ পেলাই তোমালোকে যদি অনলাইন টিকেটছৰ কাৰণে যদি প্লেটফৰ্ম জেনাৰেট কৰিব পাৰা তোমালোকে যদি এনেকুৱা এটা এপ বনাব পাৰা য'ত এনেকৈ কনসাৰ্টছৰ টিকেটবোৰ লাইভ হ'ব পাৰে তেনেহ'লে তোমাৰ কাৰণে এইটো এটা ৰেভিনিউ জেনাৰেট অফলাইন টিকেট বিক্ৰী হয় তো যদি কোনোবা ডাঙৰ ৰেষ্টুৰেণ্ট বা কেফে যদি টিকেটছবোৰ অফলাইন সেল কৰে তেনেহ'লে ডাইৰেক্ট ৰেভিনিউ এটা জেনাৰেট হয় তো আজিকালি আমাৰ ল'ৰা ছোৱালী বহুতে বিজনেছ কৰি পেলাই তেওঁলোকে ৰেষ্টুৰেণ্টছ দিয়ে তেওঁলোকে কেফে দিয়ে তো তেওঁলোকে যদি সেইটো যদি ভাবিব পাৰে তেনেহ'লে তেওঁলোকৰ কাৰণে এটা ৰেভিনিউ জেনাৰেট নেক্সট ইম্পৰ্টেণ্ট হস্পিটেলিটি মানুহবোৰ যে আহিব 2 লাখ মানুহ যে চাবলৈ আহিব সেই মানুহবোৰ আহি পেলাই ইয়াতে ক'ৰবাত থাকিব ক'ত থাকিব হোটেলছ তো হোটেলছত থকাৰ লগে লগে হোটেল লজ গতিকে হোটেল মেনেজমেণ্ট কোৰ্ছ যোনে কৰিম বুলি ভাবে তেওঁলোকৰ কাৰণে এটা ডাঙৰ এটা অপৰচুনিটি কাৰণ চোৱা এই কনসাৰ্ট ইকোনমিৰ প্ৰজেক্টটো এতিয়াহে লৈছে বাট এইবোৰ লওঁতে কৰোঁতে উইদিন দ্য নেক্সট 5 to 10 years বহুত ডাঙৰ হৈ উঠিব তো যোনবোৰ ল'ৰা ছোৱালীয়ে কমন ডক্টৰ ইঞ্জিনিয়াৰ লয়াৰ এইবোৰৰ বাদে যদি কিবা বেলেগ অপচনছ বিচাৰি আছে তেনেহ'লে হোটেল মেনেজমেণ্ট কুড বি এ গ্ৰেট থিং আমি ডাইৰেক্টলি দেখি আছো হয়নে নেক্সট কথা হৈছে ট্ৰান্সপৰ্ট মানে কি তেওঁলোক আহিলে অডিয়েন্স আহিলে যিমান মানুহ ওৰৰ পৰা আহি পেলাই এতিয়া গুৱাহাটীত তেওঁলোকে ঘূৰিব ফুৰিব লাগে তো ট্যাক্সি ৰেপিডো ওলা উবৰ এইবোৰৰ এটা ডাঙৰ এটা অপৰচুনিটি ক্ৰিয়েট হ'ব তাৰ বাহিৰে আমাৰ লোকেল যোনখিনি আছে ৰাইট আমি দেখো যে বহুত ল'ৰা ছোৱালী গাঁৱৰ ফালৰ বহুত ল'ৰা ছোৱালী হওক বা আৰ্থিকভাৱে দুৰ্বল বহুত ল'ৰা ছোৱালী হওক মাজতে পঢ়া শুনা এৰি পেলাই ট্যাক্সি হওক বা বাইক হওক বা তেওঁলোকৰ সাৰ্ভিসত সোমাবলগীয়া হয় তেওঁলোকৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি ৰাইট তাৰ বাহিৰে আৰু কি হ'ব পাৰে ফুডছ এণ্ড বেভাৰেজ মানুহবোৰ যে আহিব তেওঁলোকে খাব হয় নহয় কেফে বা ৰেষ্টুৰেণ্টছবোৰৰ কাৰণে এইটো এটা আৰু এটা অপৰচুনিটি হৈ যায় নেক্সট হৈ গ'ল মাৰ্চেণ্ডাইজ সাপোজ পোষ্ট মেলন যদি আহে তেনেহ'লে টি চাৰ্টছ থাকিব পোষ্ট মেলন টি চাৰ্টছ অ'কে কাপছ থাকিব মাগ থাকিব যেনেকৈ কফি খোৱা ঠিক আছে তো তাতে পোষ্ট মেলন এনেকৈ লিখা থাকিব আমাৰ অসমত এনেকুৱা বহুত লোকেল কোম্পানীজ আছে যোনে টি চাৰ্টছ বনায় এনেকুৱা বহুত লোকেল কোম্পানীজ আছে যোনে গিফ্ট হেম্পাৰ্ছ বনায় পুৰা কাষ্টমাইজ যেনেকৈ তোমালোকে এনেকুৱা কাপবোৰ দেখিছা না বাৰ্থডেত যে গিফ্ট দিয়ে তাতে কাপত তোমাৰ ফটো থাকে হয় নহয় সেনেকৈ পোষ্ট মেলনৰ ফটো থাকে তো এনেকুৱা বহুত লোকেল ব্ৰেণ্ডৰ কাৰণে এইটো এটা ডাঙৰ অপৰচুনিটি আৰু যদি এমপ্লয়মেণ্টৰ ফালৰ পৰা যদি তোমালোকে চোৱা তুমি চিম্পলি ভাবি চোৱা যেতিয়া এখন কনচাৰ্ট অৰ্গেনাইজ কৰিব লগা হ'ব তাতে সবতছে ইম্পৰ্টেণ্ট কি হ'ব সাউণ্ড মানে সাউণ্ড ইঞ্জিনিয়াৰ্ছ সাউণ্ড টেকনিচিয়ানছ তেওঁলোকৰ কাৰণে এটা ডাঙৰ এমপ্লয়মেণ্ট অপৰচুনিটি লাইটিঙৰ যোনখিনিয়ে কাম কৰে সিম্পল ইলেক্ট্ৰিচিয়ানছ তেওঁলোকৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি সেই জেগাটোত যেতিয়া পৰিবেশনটো হ'ব যেতিয়া কনচাৰ্টটো হ'ব জেগাখিনি লেতেৰা হ'ব চাফ চিকুণ তো ক্লিনলিনেছ চেনিটেশ্যন তেওঁলোকৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি ৰাইট
সিকিউৰিটি লাগিব, ইমান মানুহ যে আহিব চেক কৰিব লাগিব, কিবা না কিবা যদি হৈ যায় কোনে ৰিস্ক ল'ব, গতিকে সিকিউৰিটিৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি। আৰু কনচাৰ্টটো যেতিয়া চলি থাকিব, কনচাৰ্টৰ মাজতে কি থাকে, ফুড ষ্টলছ থাকে, হয় নহয়? আমি যেনেকে বিহুৱে চিহুৱে গ'লে কি হয়, ভোক লাগে মাজতে পুতুকে কিবা এটা খাই আহোঁ ওচৰতে, ঠিক তেনেদৰে তাতে ফুড ষ্টলছ থাকিব, তেওঁলোকৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি। চ' এজ ইউ কেন সি অভাৰ হিয়াৰ যে এটা যেতিয়া কনচাৰ্ট হয়, কনচাৰ্ট হওঁতে তাতে কেৱল এটা ফাংচন আৰু এণ্টাৰটেইনমেণ্ট নহয়, তাতে বহুত বস্তু জড়িত হয়। আৰ্থিকভাৱে সেই ঠাইটোত বহুত এটা ডাঙৰ প্ৰভাৱ পৰে। গতিকে আমাৰ ল'ৰা ছোৱালীবোৰে যেতিয়া বাহিৰত পঢ়িবলৈ যায়, আমাৰ ল'ৰা ছোৱালীবোৰে যেতিয়া বেংগলোৰত যায়, মুম্বাইত যায়, তেতিয়া কি হয়, তাৰে ল'ৰা ছোৱালীখিনিয়ে আমাৰ ল'ৰা ছোৱালীখিনিক খুব ঠাট্টা কৰে, তহঁতৰ চোন জংঘলত থাক, তাতে পাহাৰ আছে, নদী আছে, তাতে গোটেই বাংলাদেশীবোৰ আছে, তাতেনো কোনে কনচাৰ্ট কৰিব যাব, আজিলে ভাল আৰ্টিষ্ট তহঁতৰ তাত কোনে পাৰফৰ্ম কৰিছে, এনেকুৱা ধৰণৰ প্ৰশ্ন কৰে। এতিয়া খুব লাজ পায়। এতিয়া কি হ'ব, এতিয়া সেই ল'ৰা ছোৱালীবোৰ আমাৰ ইয়ালৈকে, সেই ল'ৰা ছোৱালীবোৰ যে আমাৰ ইয়ালৈকে আহিব, অহাৰ লগে লগে আমাৰ অসমে ডাঙৰ ৰেভিনিউ জেনেৰেট কৰিব, আৰু সেই ৰেভিনিউটোত তোমালোকে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ যোনে যোনে ভৱিষ্যতত এই কমন প্ৰফেশ্যন যেনেকে ডক্টৰ, ইঞ্জিনিয়াৰ, টিচাৰ, লয়াৰ এইবোৰ নাভাবি কিবা এটা বেলেগ লাইন বিচাৰি আছা, তোমালোকৰ কাৰণে এইটো এটা ডাঙৰ অপৰচুনিটি। প্ৰফেশ্যনছ যেনেকে হোটেল মেনেজমেণ্ট, ইভেণ্ট মেনেজমেণ্টৰ ভিতৰত টেকনিচিয়ান, চাউণ্ড ইঞ্জিনিয়াৰ্ছ, লাইট ইঞ্জিনিয়াৰ্ছ, ষ্টেজ মেনেজমেণ্ট, ৰাইট? তাৰ ভিতৰত তোমালোকে যোনে যোনে ষ্টাৰ্টআপছ ভাবি আছা, বিজনেছ অপৰচুনিটিজ ভাবি আছা, ফুড ছেটআপ ভাবি আছা, তোমালোকৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি। যোনে যোনে হস্পিটালিটি ইণ্ডাষ্ট্ৰীত সোমাব বিচাৰিছা, হস্পিটেলিটি বোলে অকল হোটেল মেনেজমেণ্ট নহয়, তাৰ ভিতৰত তোমাৰ হোটেল ষ্টাফ, কুকিং এইবোৰো আহি যায়। তো গতিকে তোমালোকৰ কাৰণে যোনখিনি অলপ বেলেগ ধৰণৰ প্ৰফেশ্যন এটা ভাবি আছা, তোমালোকৰ কাৰণে এইটো এটা ডাঙৰ অপৰচুনিটি। এই কনচাৰ্ট ইকনমিয়ে যাতে অসমক বৰ্তমান অৱস্থাৰ পৰা এটি উজ্জ্বল অৱস্থালৈকে আগুৱাই নিব পাৰে, তাৰে কামনাৰে এডুৱেডৰ এইটো ভিডিঅ' আমি ইয়াতে সামৰিছোঁ। থেংক ইউ।